আপুনি সোৱালী চাবা যাওক বিয়াৰ বাবে সোৱালীৰ দেউতাকে আপোনাক এইটো কুৱেশ্যন নুসুধে যে বপা তুমি কিমান টকা ইনকাম কৰা এক মাহত আপুনি যদি বিজনেছ কৰি 2-3 লাখ টকাও ইনকাম কৰে নো মেটাৰ কিন্তু যদি আপুনি এটা ফৰ গেদৰ চৰকাৰী চাকৰিও কৰে আপুনি মহান হৈছে আপুনি মানে কি আৰু ছোৱালীজনী আজিয়ে লৈ যাওক বিয়াছে মাত্ৰ কৰোঁ বিয়া চলাব এনেকুৱা ধৰণৰ চিটুৱেশ্যন আহি পৰিছে বৰ্তমান অসমৰ বা ভাৰতৰ এই সমাজত